সাংবাদিক বন্ধুসকল, আপোনালোক আটাইলৈকে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা নৱবৰ্ষত প্ৰথম লগ পাইছোঁ, ইংৰাজী নৱবৰ্ষত। গতিকে ইংৰাজী নৱবৰ্ষ ভোগালী বিহুকে ধৰি অহা কাইলৈ হ'বলগীয়া 73 সংখ্যক গণৰাজ্য দিৱস উপলক্ষেও আপোনালোকৰ পৰিয়ালবৰ্গ আৰু ৰাজ্যবাসীলৈকো আমি আমাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ৰাজ্যখনত বহুবোৰ কেলেংকাৰী সংঘটিত হৈছে। ৰাজ্যখনত হোৱা কেলেংকাৰীসমূহৰ নিৰ্মূল কৰি এক দুৰ্নীতিমুক্ত প্ৰশাসন আৰু দালাল ৰাজবিহীন এক সমাজ জীৱন গঢ়ি তোলাৰ প্ৰতিশ্ৰুতি দিয়া বিজেপি চৰকাৰৰ সাম্প্ৰতিক সময়ত তেওঁলোকৰ চকুৰ সন্মুখত আৰু প্ৰত্যক্ষ জড়িতকৰণত শেহতীয়াকৈ এক সৰ্ববৃহৎ ভূমি কেলেংকাৰী সংঘটিত হৈছে। যিগৰাকী মুখ্যমন্ত্ৰীয়ে মাটিৰ বেচা কিনা দালাল ৰাজ চলি বুলি সাধাৰণ খাটি খোৱা সৰু সৰু একোখন ঘৰ প্ৰৱৰ্তোৱা নিবনুৱা যুৱকসকলক গ্ৰেপ্তাৰ কৰি চমক সৃষ্টি কৰিলে, সেইগৰাকী মুখ্যমন্ত্ৰী, তেওঁৰ পৰিবাৰ আৰু তেওঁৰ পৰিয়াল জড়িত থকা RBS Realtors নামৰ এক প্ৰতিষ্ঠানৰ দ্বাৰা সৰ্ববৃহৎ ভূমি কেলেংকাৰী সংঘটিত হৈছে। আৰু এনে কেলেংকাৰীৰ সবিশেষ তথ্য দাঙি ধৰি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে চিলিং উদ্দিত মাটি, ভূমিহীনৰ নামত আবণ্টিত মাটি, এই 29 বিঘা নলেচা মাটিৰ তদন্ত লাগিবই। আৰু যদি তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া সাহস নাই, তেনেহ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়া সসন্মানে মাটিখিনি চৰকাৰী মাটি বুলি পুনৰবাৰ ঘূৰাই দিয়ক। কি কাৰণত আপুনি বহুত ডাঙৰ ডাঙৰ কথা কয়, আপুনিতো প্ৰত্যেকটো একাৰ সংস্কাৰ, আপুনি ধোৱা তুলসী পাত নে এই ঘটনাটো আপুনি কওক এবাৰ যে এই ঘটনাবোৰ মিছা বুলি। আপুনি সকলো কথা কয়, কিয় সাহস হোৱা নাই আজিলৈকে? আমিতো আমাৰ সভাপতি ডাঙৰীয়াৰ নেতৃত্বত যোৱা 8 জানুৱাৰীৰ পৰা যেতিয়াই ক্ৰছ কাউণ্টাৰ আৰু দ্য ৱাৰ নামৰ সংবাদ মাধ্যমৰ জৰিয়তে প্ৰকাশ হ'ল, তাৰপিছৰ পৰাতো আমি ৰৈ থকা নাই। আপুনি যদি সঁচাকে সংস্কাৰমুক্ত প্ৰশাসনৰ নেতৃত্ব হৈছে, তেনেহ'লে আপোনাক পুনৰবাৰ আজি নগাঁৱৰ ৰাজীৱ ভৱনৰ পৰা প্ৰত্যাহ্বান জনাইছোঁ যে দুধ কা দুধ পানী কা পানী কৰি তোলক। আমাক এই ঘটনাৰ বাবে মুখ্যমন্ত্ৰী নিৰৱত্তাৰ হৈ থকাৰ পৰিপ্ৰেক্ষিততে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে যি আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছোঁ, সেই আন্দোলনৰ কাৰ্যসূচীৰ পিছত আমি মহামান্য ৰাজ্যপাললৈ একোখন স্মাৰক পত্ৰ প্ৰদান কৰিম জিলা উপায়ুক্তসমূহৰ জৰিয়তে। জিলা উপায়ুক্তৰ জৰিয়তে মহামান্য ৰাজ্যপালক দিবলগীয়া স্মাৰক পত্ৰত আমাৰ এটাই দাবী যে মুখ্যমন্ত্ৰীৰ পৰিবাৰ আৰু পৰিয়ালৰ নেতৃত্বাধীন RBS Realtorsৰ দ্বাৰা
যি অসমৰ ভূমি নীতি আৰু সিলিং আইন উলংঘা কৰি 29 বিঘা ন লেচা মাটি নিজৰ হাতলৈ আনিবলৈ সক্ষম হৈছে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এগৰাকী সন্মানীয় কৰ্মৰত ন্যায়াধীশৰ দ্বাৰা ইয়াৰ তদন্ত হ'ব লাগিব আমাৰ দাবী। মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এগৰাকী কৰ্মৰত সন্মানীয় ন্যায়াধীশৰ দ্বাৰা মুখ্যমন্ত্ৰী আৰু তেওঁৰ পৰিবাৰৰ এই সৰ্ববৃহৎ ভূমি কেলেংকাৰীৰ তদন্ত আমি দাবী কৰিছোঁ। যেতিয়ালৈকে ন্যায় নাপাওঁ তেতিয়ালৈকে অসম প্ৰদেশ কংগ্ৰেছ কমিটি ক্ষান্ত নহয়, কাৰণ এয়া জনসাধাৰণৰ অধিকাৰ, এয়া জনগণক প্ৰাপ্যৰ পৰা ক্ষমতাৰ অপব্যৱহাৰ কৰি প্ৰতাৰণা কৰা হৈছে, প্ৰবঞ্চনা কৰা হৈছে আৰু তেওঁলোকৰ অধিকাৰ কাঢ়ি নিয়া হৈছে। আজি আপোনালোকৰ জৰিয়তে মহামান্য ৰাজ্যপালক আমি অহা 27 তাৰিখে নগাঁও জিলা কংগ্ৰেছ কমিটিৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি নগাঁৱৰ জিলা উপায়ুক্তৰ জৰিয়তে যিখন স্মাৰক পত্ৰ প্ৰদান কৰা হ'ব সেই স্মাৰক পত্ৰৰ মূল দাবী ৰাজ্যখনৰ সৰ্বকালৰ সৰ্ববৃহৎ, কাৰণ মুখ্যমন্ত্ৰীৰ দৰে এটা পদমৰ্যাদাত থকা এগৰাকী ব্যক্তিৰ দ্বাৰা আজিলৈকে এনেকুৱা কেলেংকাৰী সংঘটিত হোৱা নাই। বিজেপিয়ে সদায় কৈ থাকে না কংগ্ৰেছ ভ্ৰষ্টাচাৰ বুলি, এয়া শিষ্টাচাৰত পৰে নে কোনটোত পৰে নাজানো, কিন্তু অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, তেওঁৰ পৰিবাৰ আৰু তেওঁৰ পৰিয়াল জড়িত থকা RBS ৰিয়েলটৰ্ছৰ এই 29 বিঘা ন লেচা ভূমি কেলেংকাৰীৰ তদন্ত আমি সেইকাৰণে ৰাজ্যপাল ডাঙৰীয়াৰ হস্তক্ষেপ বিচাৰিছোঁ। তেওঁ ৰাজ্যখনৰ সন্মানীয় উচ্চ ন্যায়ালয়ৰ এগৰাকী কৰ্মৰত ন্যায়াধীশৰ জৰিয়তে এই তদন্ত কৰি ন্যায় প্ৰদান কৰক। 2009 চনত পলাশবাৰী ৰাজচক্ৰৰ অন্তৰ্গত বঙৰা গাঁৱত বিভিন্ন ভূমিহীন লোকৰ নামত চৰকাৰী চিলিং উদ্দিত মাটি আবণ্টন দিয়া হৈছিল। অসম ভূমি নীতি 1989 আৰু অসমৰ চিলিং আইন 1956 মুকলিকে উলংঘা কৰি এই চৰকাৰীভাৱে আবণ্টিত মাটি RBS ৰিয়েলটৰ্ছ নামৰ এটা প্ৰতিষ্ঠানে কেনেকৈ নিজৰ মালিকানাধীন প্ৰতিষ্ঠানৰ নিয়ন্ত্ৰণলৈ আনিবলৈ সক্ষম হ'ল, এই প্ৰশ্নটো আমি দালালী ৰাজ বন্ধ কৰিম বুলি প্ৰতিশ্ৰুতি দিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমাৰ সন্মানীয় সভাপতি ভূপেন কুমাৰ বৰা ডাঙৰীয়াই ৰাজহুৱাভাৱে উত্থাপন কৰা প্ৰশ্নৰ আজিলৈকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই উত্তৰ দিব পৰা নাই। কিয়? আমিও ক্ষান্ত নাথাকোঁ, কাৰণ সাধাৰণ ভূমিহীন মানুহৰ মাটি ক্ষমতা আৰু বাহুবল প্ৰয়োগ কৰি মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠসকলৰ দ্বাৰা, জনৈক ভট্টাচাৰ্যী নামৰ এজন আছিল তেওঁৰ RBS এলট্ৰেছ, আৰু এতিয়া এজন ৰাজ্যৰ বিতৰ্কিত ব্যৱসায়ী জনৈক ধনুকা নামৰ, আমাৰ প্ৰশ্ন হ'ল যে উত্তৰ গুৱাহাটীৰ আমি মৎস্য ব্যৱসায়ৰ লগত যিটো ফিচাৰী ডেভেলপমেণ্টৰ লগতে আমি ৱেলফেয়াৰ এক্টিভিটি স্কুলৰ নামত যি মাটি দিছিলোঁ সেই মাটি কোনো কাৰণতে
কোনো প্রতিষ্ঠানলৈ হস্তান্তর হব নোৱাৰে। ই কেনেকে সম্ভৱ হ'ল? কাৰণ চৰকাৰৰ ভূমি নীতি অনুসৰি, সিলিং আইন অনুসৰি তিনি বছৰৰ ভিতৰত যদি এনেধৰণৰ লেণ্ড এডভাইজৰী বৰ্ডৰ দ্বাৰা আবণ্টিত মাটি সংশ্লিষ্ট প্ৰতিষ্ঠানে যদি ব্যৱহাৰ নকৰে, তেনেহ'লে পুনৰ চৰকাৰৰ হাতলৈ ঘূৰি আহে বা ঘূৰাই দিব লাগে। সেয়া নহ'ল। আকৌ ভূমিহীনক প্ৰদান কৰা মাটি দহ বছৰলৈকেতো কোনো চুবই নোৱাৰে। কি যাদুৰ বলত সম্ভৱ হ'ল মুখ্যমন্ত্রী ডাঙৰীয়া? আপুনিতো সকলো কথাৰে স্পষ্টীকৰণ দিয়ে, আপুনিতো সকলো কথাৰে প্ৰত্যাহ্বান জনায় কথা বতৰা কয়। এইটো কোন চৰকাৰৰ দিনত সংঘটিত হৈছে আমাক নেলাগে, আপুনিতো তদন্ত দিম বুলি কৈছে। তেনেহ'লে আৰ বি এছ ৰিয়েল ট্ৰাষ্টৰ দ্বাৰা সৰ্বমুঠ 29 বিঘা 9 লেচা ভূমি কেনেকৈ ক্ৰয় কৰিব পাৰিলে আৰ বি এছ ৰিয়েল ট্ৰাষ্টে, সেইটোৰ আমাক তদন্ত লাগে। আৰু এই তদন্তৰ দাবী কৰি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে যোৱা 10 জানুৱাৰীৰ পৰা অহা 9 ফেব্ৰুৱাৰীলৈকে আমি এক মাহজোৰা প্ৰতিবাদী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। দুৰ্ভাগ্যজনকভাৱে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভই ক'ৰবাত ৰৈ যাবলগীয়া ঘটনাটো জনসাধাৰণে বাৰুকৈয়ে অনুভৱ কৰিছে। কিন্তু আমিও স্পষ্ট কথা ক'লোঁ, কংগ্ৰেছ ক্ষান্ত নহয়। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ বাহিনীয়ে যিমানেই দম্ভ নামাৰক কিয় এই 29 বিঘা 9 লেচা মাটিৰ তদন্ত হ'ব লাগিব। আৰু যদি তদন্ত কৰিবলৈ সাহস নাই, তেতিয়াহ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপুনি আপোনাৰ পৰিয়ালক ক'বলৈ বেয়াই পাইছোঁ যে ভতিজা সদৃশ তেওঁৰ পুত্ৰও কিবা 18 বছৰ বয়সত নে 17 বছৰ বয়সত 18টা প্ৰতিষ্ঠানৰ বোলে মালিকো হৈ গ'ল। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ' আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিচপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।